বেলেগে কাটিলে নিগনি এইফালে মই হেল্ল' গাইজ গুড ইভিনিং আৰু এতিয়া ডিউটি ছুটি কৰিলোঁ দেখিছে ড্ৰেছ চেছ খুলি মেলি আৰু আপোনালোকে বহুত সুধি আছিলে যে এ চি মেকানিকৰ কাম কি কেনেকুৱা কি কৰে তো আজি একদম ফিজিকেলি কেনেকুৱা কি কাম হয় সেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু চেষ্টা কৰিম মানে দেখাই দিছোঁ আৰু কি কাম হয় কি নহয় তো এ চি মেকানিকসকলে যদি ৰিগত কাম কৰিব বিচাৰে কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগে এয়া চাই লওক আমাৰ মানে কালিৰ পৰা এ চিটোৰ কম্প্ৰেছাৰ চলা নাছিলে মই একদম ৰিম'টটো পিটিকি একদম হাইৰাণ আৰু কি হৈছে কি নাই একদম পিটিকি লাষ্টত এতিয়া এ চি মেকানিকজনে খুলিলে দেখিছিলে আপোনাক খোলা দেখাই আছিলোঁ এইডাল চাওক নিগনিয়ে কুটি অৱস্থা বেয়া আৰু এইডাল নিগনিয়ে কুটি দেখিছেনে মানে আমাৰ এইখন ৱালখন বেয়া হৈ গ'ল গতিকে ভিতৰৰ ফালে নিগনি চিগনি সোমাই যায় সেইকাৰণে অৱস্থা বেয়া আৰু ৰুমটো মানে বনালেও সেইখিনি বেয়া হ'ল ভিতৰত নিগনি একদম পূৰা কি ক'ব আৰু কেনেকৈনো নিগনিক কাৰেঞ্চত নকৰে চব এতিয়া খুলি মেলি অৱস্থা বেয়া ডিউটি ড্ৰেছ খুলিলোঁ আৰু এতিয়া ছুটি হৈও শান্তি নাই গা চা ধুবলৈ পৰাই নাই এতিয়া এইটো ঠিক হ'লেহে খুলি মেলি দেখিছে আৰু এ চি মেকানিকৰ কাম বুলি ক'লে এনেকুৱা ধৰণৰ কাম আৰু এ চি ছাৰ্ভিচিং কৰিব লাগিব বেয়া হ'লে বনাব লাগিব লগাব লাগিব এনেকুৱা ধৰণৰ কাম আৰু যিসকলে এ চি মেকানিক পঢ়ি আছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ কামবিলাক কৰিব লাগিব দেখিছে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ এইখিনিয়ে জইন দি মেলি কেবুলডাল চেঞ্জ কৰিব এইডাল কেবুল চেঞ্জ কৰি মেলি ঠিক কৰিব সিমানে আৰু মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰিব আৰু এইফালে আমাৰ এ চি মেকানিকৰ কাম চলি আছে ইঞ্জিনৰ চাউণ্ডটো বাহিৰৰ পৰা আহি আছে দেই দৰ্জাখন মেলি থৈছোঁ যে এ চিটো নচলালে বহুত গৰম উঠে আৰু যিসকলে আই টি আই চেটে পঢ়িছে আৰু এ চি মেকানিকত তো তেওঁলোকে এনেকুৱা ধৰণৰ কাম কৰিব লাগিব কৈছোঁ আপোনালোকক ৰিগৰ কামবিলাক এ চি মেকানিকৰ কামবিলাক এনেকুৱা ধৰণে আৰু ইমান লেতেৰা নাই হোৱা হৈছে জানো এইডাল কাট খাই আছে এই নিগনি জহৰাটো এইডাল কাটিলে ন চাবা কেনে কাৰেঞ্চত নকৰিবা হয় নিগনিটো বৰ ডেঞ্জাৰ বস্তু দেই নিগনি কাৰেঞ্চত কেনে নকৰিবা নিগনিকেইটা না সেইটো নচলা টাইমত কৰি দিয়ে নেকি কাৰেঞ্চত লাগিব মই দেখুৱা লাগে এইডাল নহয় জানো বেলেগে কাটিলে নিগনি এইফালে সোমাই থাকে আকৌ আমাৰ হেৰিখন ৱালখন বেয়া হৈ থাকিলে যে মই ভাত খাবলৈ যাম দিয়া তাঁৰডাল জইন দিয়া কামটো চলি আছে আৰু এ চি মেকানিকৰ হয় নাই আৰু যিসকলে এ চি মেকানিক পঢ়ি আছে আই টি আই কৰি আছে আৰু কামবিলাক এনেকুৱা ধৰণৰ কৰিব লাগিব ৰিগত যদি বিচাৰে আৰু কাম কৰিবলৈ নিগনিটো বিৰাট ডাঙৰ হৈছিলে আকৌ নিগনিটো এইফালে বিচনা চবতে বগাই আকৌ দীপাকতি গাত বগাই দিছে